নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজত অসমৰ এখন উন্নত মানৰ CBSE মাধ্যমৰ বিদ্যালয় শৈক্ষিক পৰিৱেশ আপোনালোকৰ মাজত দেখুৱাম। ইমান সুন্দৰকৈ বিদ্যালয়খনৰ পৰিৱেশ গঢ়ি তোলা হৈছে যে যিকোনো মানুহেই এই পৰিৱেশত সোমোৱাৰ লগে লগে পৰিৱেশটো চাই আপ্লুত হ'ব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই এইখন বিদ্যালয়তে আজি 7 দিন ধৰি এটা ট্ৰেইনিঙৰ প্ৰগ্ৰামত আছোহি। গতিকে মোৰ বিদ্যালয়খন দেখি খুব ভাল লাগিল আৰু ভাবিলোঁ আপোনালোককো এই বিদ্যালয়খনৰ পৰিৱেশটো মই দেখুৱাওঁ। যিহেতু মই ক্লাছৰুমবিলাকৰ ভিতৰলৈ সোমাই যোৱা নাই, বিদ্যালয়ৰ শৈক্ষিক কাম কাজ চলি আছে, বাহিৰে বাহিৰে আপোনালোকৰ বিদ্যালয়ৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইমান সুন্দৰকৈ গছবিলাকক সজাই থোৱা হৈছে, ফুলবিলাক সজাই থোৱা হৈছে, পৰিৱেশটো ইমান সুন্দৰ। আপোনালোকেও কেতিয়াবা সময় পালে ইয়ালৈ আহি ইয়াৰ পৰিৱেশ উপভোগ কৰিব পাৰিব। এইখিনিতে আপোনালোকক জনাই থওঁ যে এইখন হৈছে অসমৰ প্ৰথমখন বিবেকানন্দ কেন্দ্ৰ বিদ্যালয়। বিদ্যালয়খনৰ চৌহদটো বহুত ডাঙৰ। ইয়াত প্ৰায় 41 বিঘা একঠা 17 লোচা মাটি আছে। এয়া ছাত্ৰ ছাত্ৰীসকলৰ এক সুন্দৰ পৰিৱেশ। ছাত্ৰ ছাত্ৰীসকলৰ বাবে এখন সুন্দৰ খেলপথাৰ আছে। আমি আপোনালোকক খেলপথাৰখন দেখুৱাবলৈ চেষ্টা কৰিম। এয়া আমি 7 দিনীয়া কেম্প শেষ কৰি এতিয়া সকলোৱে ঘৰলৈ যাবলৈ সাজু হৈছোঁ, বিদ্যালয়খনৰ এটা মধুৰ স্মৃতি হাতত লৈ। আৰু কেম্পৰ পৰা আমি যথেষ্ট শিকিবলৈ সুবিধা পালোঁ। এই সকলোবোৰ সামৰ হিচাপে লৈ আমি সকলোৱে ঘৰমুৱা হ'বলৈ ওলাইছোঁ। থেংক ইউ বিবেকানন্দ কেন্দ্ৰ বিদ্যালয়।